লক্ষীমপুৰ জিলাৰ এখন অতি সুপ্ৰাচীন দেৱালয় বৈঠাৱতী দেৱালয়। এই দেৱালয়খন প্ৰতিষ্ঠা হৈছিল 1725 খ্ৰীষ্টাব্দত আৰু তেতিয়াৰ পৰা এতিয়ালৈকে দুৰ্গা পূজাৰ যি ধৰ্মীয় পৰম্পৰা অক্ষুণ্ণ আছে এই দেৱালয়খনত। কিন্তু এটা সলনি হ'ল, যোৱা 70 বছৰ ধৰি এই দেৱালয়ত কোনো ধৰণৰ বলি বিধান দিয়া নহয়। তাৰ পৰিৱৰ্তে দুৰ্গা মাক পূজা কৰিবলৈ সম্পূৰ্ণ প্ৰসাদ ইত্যাদি তেওঁলোকৰ যিখিনি পৰম্পৰা আছে সেইখিনি মানৱ কৰি আহিছে। মই পুনৰ উল্লেখ কৰি দৰ্শকসকলক যে লখিমপুৰ জিলাখনৰ ভিতৰতে অতি সুপ্ৰাচীন এখন দেৱালয় বৈঠাৱতী দেৱালয়, 1725 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা হোৱা এই দেৱালয়ত যদিও বা প্ৰথম পৰ্যায়ত বলি বিধান চলিছিল, কিন্তু শেহতীয়াকৈ যোৱা 70 বছৰ ধৰি এই দেৱালয়ত কোনো ধৰণৰ বলি বিধান দিয়া নহয়। তাৰ পৰিৱৰ্তে কিন্তু দুৰ্গা মাক সম্পূৰ্ণ পৰম্পৰাগত নিয়মেৰে আৰাধনা কৰা হয়। আজি সপ্তমী যিহেতু মই দেখুৱাই আছোঁ দৃশ্য, ইতিমধ্যে এই পূজা অৰ্চনা চলি আছে। মই যিমান পাৰোঁ ওচৰৰ পৰা দেখাবলৈ যত্ন কৰিম আৰু পুনৰ আমি দৰ্শকসকলক জনাম, কোনো ধৰণৰ মৃন্ময় মূৰ্তি ইয়াত প্ৰতিষ্ঠা কৰা নহয়। ইয়াত স্থায়ী প্ৰতিমা আছে, দুৰ্গা মাৰ স্থায়ী প্ৰতিমা আছে। তাতে যি পৰম্পৰা আছে আটাইকেইদিন দুৰ্গা পূজাৰ দিনকেইটাত সম্পূৰ্ণ নিয়ম নীতি মানি কাহানিৰ পৰা এতিয়ালৈকে দুৰ্গা উৎসৱৰ যি পৰম্পৰা, দুৰ্গা পূজাৰ যি পৰম্পৰা পালন কৰি আহিছে। এই দৃশ্য দেখুৱাই আছোঁ মই লখিমপুৰ জিলাৰ বৈঠাৱতী দেৱালয়ৰ পৰা। আৰু এই দেৱালয়খন প্ৰতিষ্ঠা হৈছিল 1725 খ্ৰীষ্টাব্দত। মোৰ লগত এই দেৱালয়ৰ পৰিচালনা সমিতি তথা এই উদ্যোক্তাসকল উপস্থিত আছে, তেওঁলোকৰ লগতো মই কথাবোৰৰ যত্ন কৰিম। যিহেতু বহু ক্ষেত্ৰত দেখা পোৱা যায় বহু দেৱালয় বুলি ক'লে সাধাৰণতে বলি বিধানৰ প্ৰশ্নটো আহে, কিন্তু এইখন দেৱালয় তেনেকুৱা ধৰণৰ কোনো ধৰণৰ বলি বিধান ইত্যাদি দিয়া নহয়। দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ। নমস্কাৰ। হয় নমস্কাৰ। গম পাইছোঁ আপোনালোকৰ ইয়াত যদিও সুপ্ৰাচীন এখন দেৱালয় তথাপিতো কিন্তু বলি বিধান আপোনালোকে এৰাই চলিছে, অৰ্থাৎ বিশ্ব মানৱ সংস্কৃতি বা মানৱ জগতে যিটো আহ্বান জনাইছে তাক আপুনি সন্মান জনাইছে। কি কি ধৰণৰ পৰম্পৰা, কেনেকুৱা ধৰণৰ কাৰ্যসূচী এইবাৰ আছে আপোনালোকৰ? হয়, আমাৰ এই বৈঠাৱতী দেৱালয় বৰ প্ৰসিদ্ধ এখন দেৱালয়। এইখন স্থাপন হৈছিল 1725 চনতে আৰু তেতিয়াৰ পৰা ইয়াত দুৰ্গা দেৱীৰ পূজা অৰ্চনা কৰি অহা হৈছে। আৰু পূৰ্বতে ইয়াত বলি বিধান আছিল, মৌ পৰ্যন্ত বলি দিয়া হৈছিল। কিন্তু আমাৰ আজি প্ৰায় 70 বছৰ আগতে আমাৰ পূৰ্বপুৰুষসকলে এই ইয়াত বলি বিধান সম্পূৰ্ণ ইয়াৰ পৰা উঠাই দিয়া হৈছে এই প্ৰথা। আৰু এইটো এটা প্ৰকৃতিপ্ৰেমীসকলৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এইটো আমাৰ পূৰ্বপুৰুষসকলে এনে সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু সেই সিদ্ধান্ত গ্ৰহণ কৰাৰ কাৰণে আমি আজি গৌৰৱান্বিত। আমাৰ এতিয়া এই বছৰ আমি ইয়াত দুৰ্গা পূজাৰ উপৰিও আমি কিছুমান কাৰ্যসূচী হাতত লৈছোঁ। আমাৰ পৰম্পৰাগতভাৱে এই দেৱালয়ত অতি পূৰ্বৰ পৰাই ভাওনা প্ৰদৰ্শন কৰি অহা হয় অষ্টমী পূজাৰ দিনা সন্ধ্যা। ঠিক সেইদৰে আজি 2012 চনৰ পৰা আমি এটা কবিতা অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰোঁ। সপ্তমী দিনা নিশা অৰ্থাৎ আজি সন্ধ্যা 6:30 বজাৰ পৰা আমাৰ লখিমপুৰৰ বিভিন্ন কবিসকলৰ দ্বাৰা এটা কবিতা অনুষ্ঠান হ'ব। মানে দুৰ্গা পূজাৰ মাজতে ইয়াত ভাওনাও হ'ব, গুৰুজনাৰ সৃষ্টি যি অনুপম সৃষ্টি সেয়া তাৰ পৰিৱেশন হ'ব, কবিতাও বা সাহিত্য চৰ্চাও হ'ব, সকলোখিনি হ'ব। মই পুনৰ কৈছোঁ যে ইতিমধ্যে বিশ্বৰ যি মানৱ সমাজ সকলোৱে আহ্বান জনাই যে বলি বিধান এৰাই চলিব লাগে। আচলতে ক'বলৈ গ'লে পূজা পাৰ্বণৰ নামত বলি বিধান কোনেও সমৰ্থন নকৰে, প্ৰায়সংখ্যক লোকে সমৰ্থন নকৰে। কিন্তু তাৰ মাজতে এতিয়াও দেখা পোৱা যায় পৰম্পৰাগত ৰীতি নীতি মানিবৰ কাৰণে বহু ঠাইত বহু দেৱালয়ত বলি বিধান চলি আছে। আমি সেইসকলৰ বিৰুদ্ধে আচৰণ কৰি পোৱা নাই, কিন্তু বহু লোকে, গৰিষ্ঠ সংখ্যক লোকে কিন্তু এতিয়াও এই কাহানিৰ পৰম্পৰা বলি বিধান এৰি সম্পূৰ্ণ তেওঁলোকৰ যি পৰম্পৰা বৈদিক নিয়ম মানি তেওঁ পূজা পাৰ্বণ কৰিবলৈ আৰম্ভ কৰিছে। মই পুনৰ কথা পতা যত্ন কৰিম যে দেখা পোৱা যায় বহু দেৱালয়ত কিন্তু এতিয়াও বলি বিধান চলি আছে। কি আহ্বান জনাব বা আপোনালোকৰ কিবা সেই বলি বিধান এৰি দিয়াৰ কাৰণে অসুবিধা হৈছে নেকি? আমাৰ একো অসুবিধা হোৱা নাই, আমাক আমি বৰঞ্চ বহুতৰে প্ৰশংসা লাভ কৰিছোঁ। গতিকে আমিও আহ্বান জনাওঁ যিসকলৰ এতিয়াও বলি বিধান চলি আছে আমাৰ দৰে তেখেতলোকেও লাহে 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 ক্ৰমান্বয়ে এৰিবলৈ এটা যত্ন কৰা উচিত। যিহেতু বলি বিধানে আমি ভাবোঁ আই মাতৃৰ ওচৰত মানে আমাৰ ইয়ালৈ কিছুমান জীৱ জন্তু হাঁহ ছাগলী পাৰ ইত্যাদি আনে আনি ইয়াত দেৱীৰ আগত উচৰ্গা কৰি মুক্ত কৰি দিয়া। সেইদৰে আমাৰ ইয়াৰ পৰা মুক্ত কৰি দিয়া ছাগলী আমাৰ নগৰ চহৰে ইয়াত ঘূৰি ফুৰা আমি দেখিবলৈ পাওঁ। হয়, আৰু এটা কথা আমি মন কৰিছোঁ যে বৈঠাৱতী দেৱালয় বহুত দূৰৰ পৰা মানুহ আহে, অষ্টমী দিনা হওক বা সপ্তমী বা একেবাৰে শেষৰ দিনাখনলৈকে নৱমী দশমী দিনালৈকে ইয়াত বহু লোক ইয়াত সমাৱেশ হয় বিভিন্ন অঞ্চলৰ। কি বিশ্বাস মানুহবিলাকে কি বিশ্বাস কৰে? আমাৰ এটা ইয়াত এটা জনবিশ্বাস এইটো ৰাইজে ইয়াত এটা ৰূপ ল'লে, ইয়াত এখন শৰাই দিলে বা ইয়াত কিবা এটা আগবঢ়ালে
নিজৰ সংকল্প নিজৰ মনোবাঞ্ছা পূৰণ হয় বুলিয়ে তেখেতলোকৰ এটা বিশ্বাস আৰু সেইমতে হয় ফল পায়ো আছে তেখেতসকলে আৰু সেই কাৰণতে আমাৰ ইয়াত ভক্ত দৰ্শনাৰ্থী অতি ভিৰ হয় আজি ৰাতিপুৱা অলপ ভিৰ হ'ল কালিলৈ আমাৰ পুৱাৰে পৰা হয় এয়া দেখুৱালে মই লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত যিসমূহ মেলামুখী দুৰ্গা পূজা উদযাপন কৰিছে তাৰ বিপৰীতে মই দেখুৱাবলৈ যত্ন কৰিলোঁ বৈঠাৱতী দেৱালয় এখন সুপ্ৰাচীন দেৱালয় 1725 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা হয় এই দেৱালয়খনত কেনেদৰে তেতিয়াৰ পৰা এতিয়ালৈকে পৰম্পৰা অক্ষুণ্ণ ৰাখি দুৰ্গা মা দুৰ্গাৰ পূজা অৰ্চনা চলি আছে আৰু বিশেষভাৱে পূজা কেইদিনত মা দুৰ্গাক কেনেদৰে পূজা কৰা হয় আধ্যাত্মিক ভাৱ লৈ আৰু পূজাৰ মাজতে কেনেকুৱা ধৰণৰ যে গুৰুজনাৰ সৃষ্ট ভাওনাৰ ইয়াত পৰিৱেশন কৰা হয় সাহিত্য চৰ্চা কৰা হয় কবিতা আবৃত্তি কৰা হয় পূজাৰ মাজতে সেইখিনি কৰা হয় সেই এটা কৰিলোঁ আৰু ইয়াৰ উপৰিও থাকিব সাংস্কৃতিক অনুষ্ঠান সেই সাংস্কৃতিক অনুষ্ঠান বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠান যিহেতু অসমখনেই বাৰেৰহণীয়া সকলোখিনি সামৰি লখিমপুৰ জিলাৰ অতি সুপ্ৰাচীন দেৱালয় বৈঠাৱতী দেৱালয় এইবাৰো ঠিক পৰম্পৰা অক্ষুণ্ণ ৰাখি দুৰ্গা পূজা আয়োজন কৰিছে।